আসাম ডাইৰেক্ট ৰিকুৱাৰমেণ্ট গ্ৰেড 3 কাৰণে যদি আপোনালোকে এক্সাম দিছিল আৰু আপোনাৰ ৰিজাল্ট আহিছে নট কোৱালিফাই, এতিয়া আপোনাৰ তাত কি কেছ হৈ আছে আপোনালোকে জানিবলৈ হ'লে ভিডিঅ'টো সম্পূৰ্ণ চাই ল'ব। নট কোৱালিফাইড বুলি আহিছে, কিন্তু ইয়াত এটা কেচ আছে। ইয়াত এটা গোটেই বস্তু চাব লাগিব যে পেপাৰ আছে তিনিখন, পেপাৰ 3, পেপাৰ 4, পেপাৰ 5। ইয়াতে ড্ৰাইভাৰৰো আপোনাৰ ফলাফল দিছে। হয়, এতিয়া ইয়াতে জেনেৰেল যোনবিলাক ছাত্ৰ ছাত্ৰী আছে উত্তীৰ্ণ হৈছে, যদি তেওঁলোক HS পাছ, তেতিয়াহ'লে জেনেৰেলত 123 কাট অফ। এতিয়া কোৱা হৈছে যে ইণ্টাৰভিউৰ কাৰণে কেৱল 5 নম্বৰ আছে। তাৰমানে 123 ওপৰত বেলেগে কিমান পাইছে সেইটোৰ ওপৰত নিৰ্ভৰ কৰিব। যদি ইয়াৰ নম্বৰটো ভাল আছে, তেতিয়াহ'লে 5ৰ ভিতৰত যদি 2ও পায়, 3ও পায়, তেতিয়া চাকৰি পোৱাৰ ক্ষেত্ৰত তেওঁলোকৰ লাভ হ'ব বুলি অনুমান কৰা হৈছে। যিসকলে HS আৰ্টছ বা কমাৰ্চ পঢ়িছে তেওঁলোকৰ কাট অফ 123, HS ছায়েন্সৰ ক্ষেত্ৰত 118.5। ঠিক তেনেকৈ বেচেলাৰ ডিগ্ৰীৰ দুটা কেটেগৰী কৰা হৈছে। বেচেলাৰ ডিগ্ৰী উইদাউট কম্পিউটাৰ 147, এইটো জেনেৰেলৰ ক্ষেত্ৰত, আৰু বেচেলাৰ ডিগ্ৰী উইথ কম্পিউটাৰ পেপাৰ 4ত দিয়া হৈছে 126। চ' এনেকৈ কিছুমান কাট অফ মাৰ্ক দিয়া হৈছে। ঠিক তেনেকৈ মহিলাৰ কাৰণেও ইয়াত স্পেচিয়েল ৰিজাৰ্ভেশ্যন দিয়া হৈছে। জেনেৰেলৰ মহিলাৰ ক্ষেত্ৰত HS পাছৰ ক্ষেত্ৰত 112.50 কাট অফ মাৰ্ক দিয়া হৈছে। ঠিক তেনেকৈ HS ছায়েন্সৰ ক্ষেত্ৰত মহিলাৰ জেনেৰেলৰ ক্ষেত্ৰত 108 নম্বৰ। তেনেকৈ যদি আমি পেপাৰ 4ত চাওঁ, বেচেলাৰ ডিগ্ৰী উইদাউট কম্পিউটাৰ 134.75 জেনেৰেল মহিলাৰ ক্ষেত্ৰত, আৰু জেনেৰেল মহিলাৰ ক্ষেত্ৰত পেপাৰ 4ত আমি যদি চাওঁ বেচেলাৰ ডিগ্ৰী উইথ কম্পিউটাৰ 113.75, এইটো এটা কাট অফ মাৰ্ক। এনেকৈ প্ৰতিকেইটি SC বা SC উইমেন, শিডিউল ট্ৰাইব প্লেইনৰ উইমেন, হিলছ, OBC, MOB চবৰ ক্ষেত্ৰত ইয়াতে কাট অফ মাৰ্ক দিয়া হৈছে। তাৰমানে যাৰ নম্বৰ বেছি পাইছে কাট অফ মাৰ্কত, তেওঁলোকৰ চান্সটো চাকৰি পোৱাৰ ক্ষেত্ৰত অলপ বাঢ়ি থাকিব, কাৰণ 5 নম্বৰৰ ভিতৰতে গোটেই খেলাটো হ'ব। আমি যিমান দূৰ গম পাইছোঁ যে উত্তীৰ্ণ যিমান হৈছে তাতকৈ মানে এইটো ধৰক হয়তো 250টামান, তাৰমানে এটা চাকৰিৰ বিপৰীতে প্ৰায় 250জনমান উত্তীৰ্ণ হৈছে, কোৱালিফাই হৈছে এটা চাকৰিৰ বিপৰীতে। তাৰমানে 2.5 এটা চাকৰিৰ কাৰণে 2.5, মানে গড়ে 2.5 ৰেচিঅ'টো হ'ব। চ' কম্পিটিশ্যন থাকিব, ইমানো বেছি কিন্তু কম্পিটিশ্যন নাই। আপুনি যদি মন কৰে কিছুমান চাকৰিৰ কাৰণে 100টা পদৰ কাৰণে 1 লাখ উত্তীৰ্ণ বা এপ্লিকেণ্ট থাকে, ইয়াৰ কিন্তু বহুতখিনি কমি আহিছে। চ' আমাৰ আপুনি কোৱা নিচিনাকৈ যোনকেইটা চাকৰিৰ সংখ্যাটো আপুনি ইতিমধ্যে কৈছে, কিমান আছে টোটেল? 6,72,000 কেণ্ডিডেট আছিলে, আৰু চাকৰি কিমান? চাকৰি পাব 26,000 টোটেল 26,000। এতিয়া ইয়াত 13,300। তাৰমানে হয়তো আমি যদি চাওঁ, হয়তো আধাতকৈ বেছি উত্তীৰ্ণ হৈছে। এই কাট অফ মাৰ্কৰ ওপৰত যোনে গৈছে সেইখিনি উত্তীৰ্ণ কেণ্ডিডেট, কিন্তু উত্তীৰ্ণ বুলিয়ে এইটো নহয় যে চাকৰিটো পাব।